Postal Secretary, UGPO. UGPO, Suresh Khamarai, Amar Setri, Suresh Khamarai, Amar Setri, Prakash Setri, UGPO. মুকৈ UGPO বুলি কও আৰু টিওয়াল লিবারেশন আর্মি যাক আমি সংবিধান আৰু গণতন্ত্ৰৰ প্ৰতি আস্থা পোষণ কৰি মূল খুঁটিলৈ উভতি আহিছে UGPO আৰু TLA মূল খুঁটিলৈ উভতি অহা সদস্যৰ সংখ্যা হৈছে 75 জন পৰিছিল আৰু তাৰ পিছৰ পৰাই নিৰন্তৰ ভাবে আমাৰ যি সকল যুৱক যুৱতী বিভিন্ন কাৰণত অস্ত্ৰ হাতত লৈ আমি কাম আৰম্ভ কৰিছিলোঁ ভাৰতৰ সন্মানীয় অমিত শাহ ডাঙৰীয়াই অসমৰ শান্তিৰ পৰিৱেশ এটা 27 জানুৱাৰী আৰু আজি তাৰিখটোতে দুবছৰ আগতে আৰু সেই দিনটোৱে কব গলে নি আছে যেতিয়া আমি বড়ো শান্তি চুক্তি স্বাক্ষৰ কৰিছিলোঁ সেই শান্তি চুক্তিত স্বাক্ষৰ কৰিছিল আৰু তাৰ পৰৱৰ্তী সময়ত বিটিআৰৰ নিৰ্বাচনেই হওক বিধানসভাৰ নিৰ্বাচনেই হওক উপনিৰ্বাচনেই হওক এটা